আজি কেন্দ্ৰীয় চৰকাৰৰ গৃহ বিভাগৰ তৰফৰ পৰা অসম চুক্তি 6 নম্বৰ দফা ৰূপায়ণ কৰাৰ কাৰণে এখন কমিটি কনষ্টিটিউট কৰিছে আৰু কমিটিখনত অসমৰ কেইবাগৰাকীও স্বনামধন্য ব্যক্তিৰ নাম ইতিমধ্যে উল্লেখ কৰা হৈছে আৰু অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাদেৱৰ নেতৃত্বত এই সমিতিখন কনষ্টিটিউট কৰা হৈছে, য'ত সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় মুখ্য উপদেষ্টা, সভাপতি, সাধাৰণ সম্পাদক এই সমিতিখনৰ সদস্য হিচাপে অন্তৰ্ভুক্ত হৈছে। আমি যোগাত্মকভাৱে যিকেইগৰাকী ব্যক্তিয়ে এই সমিতিত অন্তৰ্ভুক্ত হৈছে তেখেতসকলে নিশ্চয় অসম চুক্তি 6 নম্বৰ দফা ৰূপায়ণ কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব বুলি আশা কৰিছোঁ। আৰু অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে এই গোটেই অসম চুক্তি ৰূপায়ণেৰে অসমৰ বিদেশী নাগৰিকৰ জ্বলন্ত সমস্যাটো সমাধান কৰিব বুলি আশা কৰিছোঁ। আৰু অসম চুক্তি ৰূপায়ণৰ যিটো মূল কথা, সেই মূল কথাটোৰ ওপৰত আচৰ নপৰাকে 6 নম্বৰ দফাটো যাতে ইমপ্লিমেণ্ট কৰাৰ কাৰণে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে পদক্ষেপ গ্ৰহণ কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। কাৰণ ইতিমধ্যে যেতিয়া জইণ্ট ছেক্ৰেটাৰী সেই সময়ত জি কে পিল্লাই ডাঙৰীয়া আছিল, সেই সময়তো এখন কমিটি গঠন কৰা হৈছিল। অসম চৰকাৰৰ বিষয়া পৰ্যায়ৰ, কেন্দ্ৰীয় চৰকাৰৰ বিষয়া আৰু সদৌ অসম ছাত্ৰ সন্থাৰ কেইবাগৰাকী বিষয়ববীয়াক লৈ পেলাই সেই কমিটি কনষ্টিটিউট কৰা হৈছিল। সেই সময়ত সেই কামটো আগনাবাঢ়িল, কিন্তু এইবাৰ আমি আশা কৰিছোঁ যে অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰে এই বিষয়টো আগবঢ়াই নিয়াৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব। কেইবাগৰাকীও স্বনামধন্য ব্যক্তি, বিশেষকৈ সাহিত্যিক, সাংবাদিক আৰু আইনজ্ঞ এই সমিতিত অন্তৰ্ভুক্ত কৰা হৈছে, সন্মানীয় শিক্ষাগুৰু অন্তৰ্ভুক্ত কৰা হৈছে। আমি আশা কৰিছোঁ এই সমিতিখনে অসম চুক্তি যোৱা 40 বছৰে সমাধান নোহোৱা এটা বিষয়, এই বিষয়টো বিশেষকৈ 6 নম্বৰ দফাটো আগবঢ়াই নিয়াৰ কাৰণে নিশ্চয় পদক্ষেপ গ্ৰহণ কৰিব। আৰু আমি সদৌ অসম ছাত্ৰ সন্থাই, আমি অসমৰ যিহেতু 30টা জাতি জনগোষ্ঠীয় সংগঠনৰ লগত একত্ৰিতভাৱে আমি কাম কাজ কৰি আছোঁ, গতিকে তেখেতসকলৰ লগত আমি আলাপ আলোচনাৰ জৰিয়তে আমি এই অসম চুক্তি 6 নম্বৰ দফা সন্দৰ্ভত যি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব সেইসমূহৰ বিষয়সমূহ আগবঢ়াই লৈ যোৱাৰ কাৰণে আমি ইতিমধ্যে এই সমিতিত অন্তৰ্ভুক্ত হ'ম বুলি আমি ইতিমধ্যে স্থিৰ কৰিছোঁ। আৰু আমি আশা কৰিছোঁ যোৱাবাৰৰ যি নিৰ্বাচনৰ আগে আগে যি সমিতি গঠন কৰা হৈছিল সেই সমিতিখনৰো কেইবাগৰাকীও স্বনামধন্য ব্যক্তিয়ে, অসমক ভালপোৱা ব্যক্তি আছিল, সেইসকল ব্যক্তিৰ ফালৰ পৰাও কেইবাগৰাকীমান যদি এই সমিতিত অন্তৰ্ভুক্ত কৰিব পৰা যায় সেই কামটো কৰাহেঁতেন আৰু অধিক যোগাত্মক হ'লহেঁতেন গোটেই প্ৰচেষ্টাটো। গতিকে আমি আশা কৰিছোঁ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যোগাত্মকভাৱে অসম চুক্তি 6 নম্বৰ দফা ৰূপায়ণৰ কাৰণে যৎপৰনাস্তি প্ৰচেষ্টা তেওঁলোকে ল'ব আৰু সঁচাকৈ ফলপ্ৰসূ এখন এটা ৰিপৰ্ট নিশ্চয় এই সমিতিয়ে ঠিক কৰিব। আৰু অসমৰ বিশেষকৈ বিধানসভা বা লোকসভা বা স্থানীয় নিকায়সমূহলৈ সংৰক্ষণ, চাকৰিৰ সংৰক্ষণ, অসমীয়াৰ কাৰণে, অসমীয়া জাতিৰ বাবে সকলো ষ্টেজত সংৰক্ষণ কৰাটোৱে যিহেতু মূল কথা আছিল, অসমীয়া জাতিৰ অস্তিত্ব যাতে কোনোকালে বিপন্ন নহয় তাৰ কাৰণে অসম চুক্তি 6 নম্বৰ দফা অতি জৰুৰী আৰু এই দফা ৰূপায়ণ হ'ব লাগিবই।